পৃথিৱী দাঙিলো তামাম কিৰিলি পাৰিলো। ओके तो गाइस आज का वीडियो होने वाला है बहुत ज़्यादा स्पेशल क्योंकि आज के हमारे वीडियो में कोनी आई আছে জানেন না गाइस 2004 জুন ভাই আমাৰ অসমৰ সবৰে মৰমৰ নয়ন নীলিম দা আৰু তাৰ পিছত আমি ভিডিওটো চাম অসমৰ বিখ্যাত হাউলিৰ ৰাস तो इतना हाउली रखल पड़ा एक बार मेरे स्टाइल में मोर कम बाकी राइस नमस्कार देवटी ब्लॉग चैनल धमका वीडियो ला हकल के स्वागत तम जनाइसो बैग हेलमेट लई कोड सुनिसो थामना नहीं गम पाइसे हाउली गाइस तो लेखा আছে 95th हाउली रास महोत्सव तो मानसर दिन নাই রাতিতে থিয়া দিবা জায়গা নহয় পতা হৈ গৈছে মানে খচি খচি পতা কৰি ফেলছি যেহেতু ৰাতিতে থিয়া দিবা জায়গা নহয় গতিকে আমি দিনতে অলপমান চাবা আৰু ফালে গিলাখান ডিস্কোডেন্স সলমান খান ঋতিক রোশন গোটেই আছে দুখতে আৰু ফালে গিলাখান সৰু চলি উঠা এই হাউলি চিৰকিতে বৈদ্য ডাঙৰ কিন্তু আমাৰ পাঁচচালতে পাত্তা নাপে বৈদ্য ডাঙৰ বানছি আৰু হাউলি ৰাসত মানে খালি দোকান মানুহ দোকান দোকান হয়নে মানুহৰ দোকানে মানে বেলেগ একো নাই এটা ঘৰত যে কিনে আহি আছে নয়ন নীলিম দা গতিকে থামনেল খান চাই গম পাইছে আপোনালোকে চবে গতিকে মই বহুত বেছি এক্সাইটেড হৈছোঁ মোক বাহঁতে ফোন কৰি কৈছিল মানে আমাৰ বাই তো এতিয়া তাহাঁত টাকালৈকে যাম ইয়াৰ পৰা চিধা আৰু তাহাঁতৰ পৰা যাই কিনে পাঁচচলা চিনেমা হল নয়ন দা আহিছে অলপমান ৰাস্তাত ঘূৰোঁ আৰু তাৰপিছত তাকে যাম অডিখন চাই অডিখন আৰু হাউলি ৰাসৰ মুখ্য আকৰ্ষণখন মানে অডিখন আছে ইয়াতে মানে হাউলি ৰাসত সোমোৱাৰ লগে লগে এখন দেখা পাব অডি আৰু এই লাষ্টত লাইন পাতি গাড়ী মাখাই আছে চব সিহঁতে টিকট দিয়া নাই তাৰ পাছত দিব এখন লটাৰী এটা লটাৰী সেই আৰু এখন লটাৰী মানে লটাৰী এতে এতিয়া এরপর যাওঁ আর বেশি রাস্তা দিনত আর কি রাস্তা অলপ মানে হাউলিত আহিলোঁ আপোনালোক দেখলোঁ এতিয়া ঘৰত যাওঁ ঘৰত যে চিনেমা হলত নয়ন দাহোঁ আহি আছে তো বাহাত টাকালৈকে যাওঁ নয়ন দা আহি কিবা এটা হ'ব গাইজ বোলক তো গাইজ মই ইফালে বাহাত টাকা আহিছিলোঁ কাৰণ বায়ে মোক কৈছিলে আজি যে নয়ন নীলিম দা আহিব আৰু বাৰ মানে নয়ন নীলিম বিৰাট ভাল হয় না আগত চিনাকি আৰু ভালকে তো দাদা আজি পাঠশালা হলত আহি আছে আৰু মই গম পাওঁ কথাটো তো তাক মই সাৰপ্ৰাইজটো দি দিলোঁ আৰু থেংক ইউ 3 মিনিটত দৌৰি আহি ঘৰত 3 মিনিটত আহি পাইছোঁ একদম তো এতিয়া বোলা তাক চিনেমা লগলৈ যাওঁ আৰু নয়ন নীলিম দা উই আৰ কামিং আৰু এইফালে নয়ন দাও আহি গ'ল আৰু অলপমান ওচৰত যাই কিনে কথা পাতিব মানে ইমান মানুহ হৈছে ভাই চাহাব দে আৰু যাওঁ আৰু বস্তু অলপমান কথা পাতোঁ তো গাইজ ইফালে নয়ন দা আহি গ'ল তো নয়ন দা পাঠশালাত আহি কেনেকুৱা লাগিছে ভাল লাগিছে আৰু বন্ধু ফিল্মখন কি কম চাইছোঁ বহুত বেছি ভাল লাগিল চালা সেটা পাঠশালা rather Romania than Exposure. পাঠশালা চাই দিব ফিল্মখন আৰু Some ফিল্মখন আৰম্ভ হৈ গ'ল আৰু এটা বস্তু চাওক নয়ন দা আগত থিয়া হৈ আছে নিজে কেনে এটা নেক্সট লেভেল ফিলিং হ'ব লাগিব নিজৰ ফিল্মখন পাছত দেখি চলি আছে আগত দেখি হিৰো থিয়া হৈ আছে দে আৰ আৰু নয়ন দাৰ এজন খাস বন্ধু আছে দাদাৰ নামটো মোৰ তৌফিক আহমেদ ঋতু আচ্ছা আৰু কেনেকুৱা লাগিছে দাদা যে ফিল্মখনত ধৰক অসমৰ মানুহে ইমান ধুনীয়াকৈ আঁকোৱালি লৈছে কেনেকুৱা লাগিছে খুব ভাল লাগিছে আৰু অসমীয়া ছবি জগতৰ কাৰণে অসমীয়া জাতিৰ কাৰণে ভাল খবৰ একদম এখন অসমীয়া চিনেমাই ইমান কম দিনত ইমান ব্যৱসায়িকভাৱে সফল হৈছে কিবা এটা আমাৰ চাই কিনে মানে ইম'চনেল হৈ গৈছে কাৰণ মই এখন কলেজত পঢ়ি আছোঁ আমাৰ লাহেকৈ কলেজ শেষ তো যেতিয়া লাষ্টৰ চিনটো দেখুৱাইছিল যে নয়ন দাহৰ এখন যেতিয়া বিদায় মিটিং টাইপৰ হৈছিল তো সেইটো চিন চাই মোৰ নিজৰ চকুৰ পানী লাগিছিল তো মানে চাব লাগে আৰু চবেই এইটো জীৱনত চবেই পাৰ কৰি কলেজ লাইফটো চবেই পাৰ কৰি আহে গতিকে এটা অনুভৱ কৰোঁ ফিল কৰিব আৰু মানে বস্তুটো আৰু গতিকে আৰু এটা কথা যে আমাৰ চিনেমা লাগিব আমাক বঁটাও লাগিব আমাক ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় বঁটা আজৰি আনিব লাগিব তেনেকুৱা চিনেমা নিৰ্মাণ হ'ব লাগিব আৰু কমাৰ্চিয়েল চিনেমা লাগিব আমাক কমাৰ্চিয়েল চিনেমা থাকিলেহে আমাৰ শিল্পীসকলে দুটকা পাব আৰু ছবি উদ্যোগটো জীয়াই থাকিব গতিকে এইটো খুব প্ৰয়োজন তো গাইজ নয়ন দাৰ লগত বন্ধু চাবলৈ আহিলোঁ নয়ন দা এটা কথা সুধোঁ নিজৰ ফিল্মখন নিজে চাই কেনে লাগে আৰু এবাৰ মানে এটা গান গাইছে ফিল্মখনত গানটো এবাৰ পৃথিৱী দাঙিলো তামাম কিৰিলি পাৰিলো হেজাৰ চুপতি মাৰিলো সৰু দুষ্টানি যাবা তো গাইজ নয়ন দাহন গেল আৰু ভাই
কেনে বঢ়িয়া তামাম কেনে লাগিল বঢ়িয়া আজি নন্দা একদম আৰু বন্ধু এনে কি পাছ বন্ধু মোটামুটি এতিয়া যিমানটা আছো হৈছে গোটেইকেইটা নাই তিনিমাহ মুহূৰ্ত একদম মুখস্থ মোৰো মুখস্থ নেকি 3 বাৰ চাইছোৱে মই মুহূৰ্ত হৈ গৈছে একদম বাৰু এটা ভাই দিলোঁ বাই বাই মই ঘৰত যাওঁ ভাই দে কালি লগ পাম কালি আৰু জুবিন দাৰ আমাৰ পাছত বম খেলা এখন আছে কালি চাব লাগিব দে ভাই তো গাইজ এতিয়া চব মানুহ গুচি গ'ল আৰু এতিয়া আমি তিনিটাই আছোঁ ইয়াতে মীনাক্ষী বা আছে এইফালে বা আছে আৰু মই আছোঁ তো বা কেনে লাগিল বহুত ভাল লাগিল চাইছো আগতে বন্ধু দুবাৰ চালো আৰু আজি অলপ চালো আঢ়াইবাৰ হ'ল মোৰ 4 বাৰ মোৰ 3.5 বাৰ হ'ল মোৰ ডেৰবাৰ ফুল আজি হাত ডেৰবাৰ অ' চালা না ফিল্ম চালা না আৰু যদি চান্স পাওঁ আৰু চাম ভাল লাগে একদম সঁচাই বন্ধুখিনিক সঁচাই ভাল হৈছে মানে ক'ব লাগিব আৰু এই পোষ্টাৰখনত চাৰাং ফটো উঠি আছে মই আগতে বন্ধুখিনি এটা ব্লগ বনাইছোৱে বন্ধু চবৰে থাকে লগ চবৰে থাকে অ'কে ইমান ভাল লাগে অঁ আমাতকৈ সৰু হেন পায় আমাতকৈ ডাঙৰ মোতকৈ সৰু যেন লাগে 12 না 12 দিবা তো মানে 11 হেন পাই আৰু মানে তই এদিন বন্ধু চাইছই আজি মই চালে সাৰপ্ৰাইজটো কেনে লাগিছে এই তামাম থেংক ইউ ছ' মাছ ইটছ অ'কে ৱেলকাম ক'ব লাগে ইটছ অ'কে চবে চাব okay. আৰু চবে মানে কি কয় ঠেলে লৈ যাব আৰু থেংক ইউ ফাইনেলি আহিব আৰু বাহাৰ ঘৰ য'ৰ পৰা মানে গৈছিলোঁ ঘৰৰ পৰা দৰাদৰি আহিলোঁ আজি বাহাতে আহিলোঁ আহি কিনে গ'লোঁ তো তাৰ বহুত বেছি ভাল লাগিল আৰু বা স্পেচিয়েল থেংকছ মানে থেংক ইউ আৰু একদম আৰু এটা কথা কওঁ যে ৰ'বা আগতে মোৰ কথা ক'বলৈ যে বা এটা চেনেল আছে বিন্দাছ মেঘালী বুলি বহুত কষ্ট কৰি ভিডিঅ' বনাইছে বাই গতিকে মই চেনেলটো লিংক ডিছক্ৰিপশ্যনত দি দিম আৰু চেনেলটো স্ক্ৰীনশ্বটটো আহি আহি আছে আপোনালোকে বিন্দাছ যাওক মৰম কৰক কাৰণ আমাৰ কাষৰে বা মানে মোৰ ঘৰ এই অলপমান দূৰতে গতিকে চবে মৰম কৰক আশীৰ্বাদ ধৰক চবে উঠা লাগে একেলগে হয়নে নহয় বা মই যে এইটোৱে বিচাৰোঁ আৰু যিটো ভিডিঅ' বনাওঁ জোচ মানে সঁচাকৈ মই এপ্ৰিচিয়েট কৰোঁ বানি আছোঁ আৰু কিবাকে ভাই বানি আছে মই মানে চবে বান্ধা ভিডিঅ' আপোনালোকে চালি হ'ল আৰু এতিয়া বাজিল কেইটা চাওক মোটামুটি 5টা বাজে ফটাফট ঘৰত যাব লাগে গাইজ আৰু ভিডিঅ'টো ঘৰত শেষ কৰি আছোঁ তো গাইজ এই ভিডিঅ'টো এতিয়া কৰোঁ শেষ আৰু যে হ'ল নেক্সট ডে তো এতিয়া যিহেতু চলি আছে ৰাজ গতিকে অলপমান যাই আছেও তো সেয়া যদি ভাল পাক লাইক শ্বেয়াৰ কৰি দিব আৰু কমেণ্টটো ক'ব কেনেবা আৰু ইনষ্টাগ্ৰাম ফ'ল' কৰি ল'ব দেৱাপুতি ভূঞা বুলি আছে যদি কথা আছে যদি কথা আছে দেন ইনষ্টাগ্ৰাম বিন্দাছ মেছেজ কৰক আমি কথা পাতিম তো এতিয়া দিয়ক সোনকাল যাম ৰখি আছে চলিকেইটা যাব লাগে দেৰি হৈছে ভিডিঅ'টো যাই কিনে এডিটো কৰিব লাগিব সেয়া দিয়ক বাই বাই গাইছ বাই বাই আকৌ লগ মই ভিডিঅ' হৈ আজিলৈ বাই বাই টাটা জয় অসম বাই বাই